Hello guys, welcome back to our ethics classes. আমি পঢ়ি আছিলোঁ ethicsৰ কেইটামান ইম্পৰ্টেণ্ট চেপ্টাৰ আৰু আজি আমাৰ সেই ethics সাবজেক্টৰ অন্তিমটি চেপ্টাৰত আমি আহি পৰিছোহি। এই চেপ্টাৰটিত আমি কাৰেণ্ট এফেয়াৰ্ছৰ দুই এটা টপিক কভাৰ কৰিম। ঠিক আছে? লগতে আমি চেষ্টা কৰিম যে দুই এটা আমি কেছ ষ্টাডিনো কেনেকৈ সলভ কৰে, কি বস্তু কেছ ষ্টাডি সলভ কৰোঁতে মেটাৰ কৰে সেই বস্তুখিনিৰ বিষয়ে অলপমান ভালকৈ পঢ়িবলৈ চেষ্টা কৰিম। এতিয়া আজি প্ৰথম টপিকটো হৈছে ইথিক্স অফ মেটাভাৰ্ছ। ছ'চিয়েল মিডিয়াৰ ওপৰত কৈছে, বিশেষকৈ ছ'চিয়েল মিডিয়া ইউজ কৰে, তাত অনলাইন বুলি দেখিবলৈ পোৱা, চাইবাৰ ক্ৰাইম দেখিবলৈ পোৱা। তো মেটাভাৰ্ছৰ ইথিক্সৰ ওপৰতো আমি এই চেপ্টাৰটি পঢ়িবলৈ পাইছোঁ টপিকটি। আৰু ইয়াত সেই ছ'চিয়েল মিডিয়া ৰিলেটেড যিখিনি ইথিকেল ডাইলেমা আছে তাৰ বিষয়ে আমি চাবলৈ চেষ্টা কৰিম। পোনপ্ৰথমে কৈছে ইন দ্য ডিজিটেল ৰিয়েলম কোড ডিক্টেটছ লাইফ। দ্য টাইম হেজ কাম ৱেন লাইফ শুড ডিক্টেট দ্য কোড। এটা ডিজিটেল মিডিয়াৰ জামানা, ছ'চিয়েল মিডিয়াৰ জামানা। এই ছ'চিয়েল মিডিয়াৰ জামানাত এতিয়া কোডিং কৰা দেখি পাইছেনে? আজিকালি সৰু ল'ৰা ছোৱালীবিলাকে কোডিং কৰিবৰ কাৰণে শিকায়, ছফ্টৱেৰ এপবোৰ বনাবৰ কাৰণে শিকায় সৰুৰ পৰাই। আমাৰ দিনৰ আমি যেতিয়া সৰু আছিলোঁ তেতিয়া কিতাপ পত্ৰত কম্পিউটাৰ থাকে, এখন কীবৰ্ড, এখন এইটো CPU, হয়নে নহয়? সেইবোৰ পঢ়িবলৈ পাইছোঁ। আজিকালি কিতাপবোৰত AI কথা থাকিব, কোডিং কৰিবলৈ শিকাব, কিমান এডভান্স লেভেল পাই গ'ল। তো সেইকাৰণে কৈছে যে ছ'চিয়েল মিডিয়াৰ জামানাত, ডিজিটেল জামানাত, এই ডিজিটেল এৰাত এই কোডবিলাকে আমাক কি কৰিছে, আমাৰ লাইফটো ডিক্টেট কৰি আছে। কিন্তু এতিয়া সময় আহি গ'ল যে আমিহে সেই কোডবিলাকক ডিক্টেট কৰাৰ সময় আহি গ'ল। Recently in Tamil Nadu, a couple hosted India's first wedding reception in Metaverse. Metaverseত তেওঁলোকে কি কৰিছে, তামিলনাডুৰ এটা কাপলে ইণ্ডিয়াৰ প্ৰথমটো ৱেডিং ৰিচেপশ্যন পাতিছে মেটাভাৰ্ছ। VR টেকন'লজি দেখিছেনে? চকু যে পিন্ধে VR টেকন'লজি, ভাৰ্চুৱেল ৰিয়েলিটি। আজিকালিতো অগমেণ্টেড ৰিয়েলিটি আহি গৈছে, AR। তো সেইটো পিন্ধি পেলাই তোমালোকে এখন ৱৰ্ল্ডত সোমাই যাবা। যেনেকৈ PUBG খেলে, 3D গেমবোৰ খেলি থাকে, BGMI খেলে, তাত তোমালোকে সেই কেৰেক্টাৰটো প্লে' কৰা, ৰাইট? সেই বহুতকেইটা মানুহে সেই নিজৰ যিটো গেমৰ কেৰেক্টাৰ আছে সেইটো প্লে' কৰে আৰু তেওঁলোকে এখন ভাৰ্চুৱেল ৱৰ্ল্ডত তাৰ গেমবোৰ খেলি থাকে। ঠিক তেনেদৰে এতিয়া VRটো লগাই ল'বা বা ARটো লগাই ল'বা, অগমেণ্টেড ৰিয়েলিটি। সেইটো পিন্ধি পেলাই তুমি এখন ভাৰ্চুৱেল ৱৰ্ল্ডত প্ৰৱেশ কৰিবা। সেইটো হৈছে মেটাভাৰ্ছ। তো সেই মেটাভাৰ্ছত তামিলনাডুৰ এটা কাপলে কি কৰিলে, ৱেডিং ৰিচেপশ্যন পাতিলে। দ্য ব্ৰাইডছ ফাদাৰ হেজ পাছড এৱে বাট এটেণ্ডেড ব্লেছ দ্য কাপল ইন ডিজিটেল অৱতাৰ এট দ্য ৱেডিং। তো তাত কি হ'ল, কইনাৰ দেউতাক আগতেই ঢুকাই গৈছিলে, কিন্তু অলৰেডি সেই কইনাৰ দেউতাকৰ ডিজিটেল অৱতাৰ এটা আছে, ৰাইট? আমাৰ গেমবোৰ যেনেকৈ অৱতাৰ এটা থাকে। তো ডিজিটেল অৱতাৰটোৱে কি কৰিলে, সেই মেটাভাৰ্ছত যিখন বিয়া পাতিছে তাত কইনাক, নিজৰ ছোৱালীজনীক আশীৰ্বাদ দিবলৈ সক্ষম হ'ল। তো ৰিয়েল ৱৰ্ল্ডত কইনাজনীৰ দেউতাক ঢুকাই গৈছে, কিন্তু সেই মেটাভাৰ্ছত ডিজিটেল যিটো অৱতাৰ আছে সেইটোৰ জৰিয়তে কইনাজনীৰ আশীৰ্বাদ পাবলৈ সক্ষম হ'ল। Metaverse is a combination of multiple elements of technology, including virtual reality, augmented reality, and video, where users live within a digitally enhanced surrounding. তো ইয়াত ভাৰ্চুৱেল ৰিয়েলিটিও আছে, অগমেণ্টেড ৰিয়েলিটিও আছে, ৰাইট? তুমি নিজৰ অৱতাৰটো তাত সোমাই যোৱাৰ পিছত সেইটো ৰিয়েলিটিত প্ৰৱেশ কৰাৰ পিছত অগমেণ্টেড ৰিয়েলিটিত এইটো লগত হেণ্ডশ্বেক কৰিব পাৰা, ৰাইট? তেনেকুৱা ধৰণৰ কথা, ইমান এডভান্স হৈ গৈছে। তেওঁলোকে তাত কি হয়, তাত ডিজিটেলি ইনহেঞ্চ চাৰাউণ্ডিঙৰ মাজত জীয়াই থাকে। তো কিছুমানে এডিক্টেড হৈ যায়, কিছুমানে সেই মেটাভাৰ্ছৰ পৰা ওলাই আহিব নিবিচাৰে, সেইটোকে পিন্ধি পেলাই এনি টাইম পৰি থাকিব। এই ৰিয়েল ৱৰ্ল্ডত থাকিও তেওঁলোকে সুখ নাপায়, এই মেটাভাৰ্ছত থাকিব বিচাৰে, কাৰণ তাত বস্তুবোৰ অলপ বছৰ হ'লেও কি হয়, কণ্ট্ৰলত থাকে। আৰু যেতিয়াই মানুহৰ কি হয়, জীৱনত বস্তুবোৰ অকণমান কণ্ট্ৰলৰ পৰা হাতৰ পৰা ওলাই গুচি যায়, মানুহৰ কেঅছ হৈ যায় লাইফত। এতিয়া মেটাভাৰ্ছৰ কিছুমান ইথিকেল ইছ্যুজ আছে, সেইবোৰ চাওঁ। ইথিকেল ইছ্যুজ ৰিলেটেড টু মেটাভাৰ্ছ, বায়োমেট্ৰিক ডাটা এণ্ড প্ৰাইভেচি। ভাৰ্চুৱেল এণ্ড অগমেণ্টেড ৰিয়েলিটি ডিভাইচেছ আৰ ছেট টু প্ৰভাইড ইউজাৰ্ছ উইথ এক্সেছ টু দ্য মেটাভাৰ্ছ, বাট উইল ট্ৰেক ব্ৰেইন ৱেভ পেটাৰ্ণছ এণ্ড ডিডাক্ট ইউজাৰ থট প্ৰচেছেছ। তো ভাৰ্চুৱেল ৰিয়েলিটি আৰু অগমেণ্টেড ৰিয়েলিটিৰ জৰিয়তে ইউজাৰজনক কি কয়, সেই মেটাভাৰ্ছত প্ৰৱেশ কৰিবলৈ সুবিধা কৰি দিয়ে।
This technology will offer companies exciting new ways of engaging with consumers and predicting their behaviors, but it also means that even more of our intrinsically private and personal data can be gathered, stored, kept on the blockchain forever. তো ব্লকচেইনত চলি থাকে আৰু ব্লকচেইনত কি হয় তাত সেই ইনফৰমেশ্যনবোৰ সদায় কাৰণে জমা হৈ যায় তো সেইবোৰ ডাটা আমাৰ পাৰ্চনেল ডাটা প্ৰাইভেট ডাটা সেইবোৰ ব্লকচেইনত সদায় কাৰণে ৰখি যাব সেইবোৰ হয়তো কোনোবা মৰ্ফো কৰিব পাৰে আমাৰ ডাটাবোৰৰ মিছইউজো কৰিব পাৰে protecting the vulnerable section that is children senior citizens and digitally unaware among others are more vulnerable to the influences of the metaverse environment তো metaverse যেটো environment মইতো দুইটা নিউজ পাইছোঁ যে মেটাভাৰ্ছত কি হৈছে সেই ডিজিটেল অৱতাৰবিলাক যে লয় এজনী ছোৱালী তাত মানে ডিজিটেল অৱতাৰটোকে হেৰেছ কৰি দিছিলে তাত তো সেই মেটাভাৰ্ছৰ এনভাইৰনমেণ্টত কৈছে ছিনিয়ৰ চিটিজেন চিলড্ৰেন সেইবোৰ ভালনাৰেবল ছেকশ্যনত পৰি আছে এক্সাম্পল হাইপাৰ ৰিয়েলিটি এক্সপিৰিয়েঞ্চেছ কুড ট্ৰিগাৰ এ সেন্সৰি অভাৰলোড এণ্ড ইনডিউচ ফিটছ অৰ চিজাৰ্ছ ইন ইউজাৰ্ছ হু হেভ এ ডিছঅৰ্ডাৰ লাইক এপিলেপচি তো যাৰ মিগি বেমাৰ আছে এপিলেপচি বেমাৰ আছে তেওঁলোকে যেতিয়া এনেকুৱা ধৰণৰ ভাৰ্চুৱেল ৰিয়েলিটি বা অগমেণ্টেড ৰিয়েলিটিত সোমাই যাব মেটাভাৰ্ছত তেতিয়া সেই হাইপাৰ ৰিয়েলিটি যিটো এক্সপিৰিয়েঞ্চ পাব ন সেইটোৱে কি কৰিব তেওঁলোকৰ চিজাৰ লৈ আহিব পাৰে টক্সিচিটি প্লেটফৰ্মছ লাইক মেটাভাৰ্ছ হেভ বিকাম এ ব্ৰিডিং গ্ৰাউণ্ড ফৰ টক্সিচিটি সেইটোৱে লাহে লাহে মেটাভাৰ্ছত কি হৈছে মানুহ ডিজিটেল অৱতাৰ আছে কোনে কাক জেলত দিবনো তো যি মজা তাকে কৈ থাকে অসভ্য কামবোৰ কৰিবলৈ ধৰিছে তাত তাৰ বুলি কৰে হেড স্পীচ দিয়ে ইভেন হেৰাছমেণ্টো কৰে ফিজিকেল হেৰাছমেণ্ট পিপল ভকেলাইজ অপিনিয়নছ ডেট দে উড নেভাৰ এক্সপ্ৰেছ ইন ৰিয়েল লাইফ আমি সেইটোৱে ৰিয়েল লাইফত আমি ক'বলৈ সাহস নকৰোঁ কিছুমানে ফেচবুকত পোষ্ট দি থাকিব আৰু ফেচবুকত পোষ্ট দিলেও আজিকালি কি কয় উল্টা পুল্টা পোষ্ট দিলে পুলিচে ধৰি লৈ যায় গতিকে সিহঁতে কি কৰিব মেটাভাৰ্ছত গৈ পেলাই তাত নিজৰ অপিনিয়নবিলাক দি থাকিব ইছ্যুজ অফ ইনইকুৱেলিটি ইন দ্য টেক ইণ্ডাষ্ট্ৰীবিলাকৰ মাজতে ইনইকুৱেলিটি আছে ইনইকুৱেলিটি ইন ডিজিটেল স্পেচ হেজ ক্ৰিয়েটেড এ নিউ ক্লাছ অফ হেভছ এণ্ড হেভ নটছ তো ডিজিটেল স্পেচটো চবেই এক্সেছ নাপায় কিছুমানৰ তাত ইমান ডিজিটেল টুলেই নাই আমাৰ তাতে VR মই এবাৰে যি VR এক্সপিৰিয়েঞ্চ কৰি পাইছোঁ অগমেণ্টেড ৰিয়েলিটিৰ এক্সপিৰিয়েঞ্চ কৰি পোৱা নাই এজ এ ৰিজাল্ট দ্য ছ'চিঅ' ইকনমিক ডিভাইড হেজ বিন এগ্ৰেভেটেড দ্য প্ৰিভিলেঞ্চ অফ মেটাভাৰ্ছ কুড ক্ৰিয়েট ফাৰ্ডাৰ ডিভাইড ডিউ টু ইকনমিক কেপাচিটি আৰ্বান ৰুৰেল কেপছ আৰ্বানত বা মানুহে VR AR এক্সপিৰিয়েঞ্চ কৰিছে গাঁৱৰ মানুহতো এইবোৰ এক্সপিৰিয়েঞ্চে কৰা নাই এদিন এক্সপিৰিয়েঞ্চ কৰাই দিয়ে মেটাভাৰ্ছত তেওঁলোকে কিবাই ভাবিব আকৌ সোমালোহিও তেনেকৈ ভাবিব বেলেগ এখন দুনিয়াত সোমোৱাৰ নিচিনা লাগিব লেক অফ ডিচেণ্ট্ৰেলাইজেশ্যন এ চেণ্ট্ৰেলাইজ মেটাভাৰ্ছ হুইচ ইজ গভাৰ্ণ ওন এণ্ড অপাৰেটেড বাই টেক জিয়ান্টছ দেন দ্য প্ৰব্লেম ছাচ এজ ডাটা প্ৰাইভেচি থেফ্ট manipulation and conditioning to favor some and not to favor some will come to rise তো ডিচেণ্ট্ৰেলাইজেশ্যনৰ আমি অভাৱ দেখিবলৈ পাইছোঁ এতিয়া ডিচেণ্ট্ৰেলাইজেশ্যন কৰিব লাগে একচুৱেলি চেণ্ট্ৰেলাইজ হৈ থাকিলে এতিয়া এটা টেক কোম্পেনীয়ে VR AR মেটাভাৰ্ছ কণ্ট্ৰল কৰি আছে ৰাইট তো তাত কি হয় এতিয়া মনোপলি চলি আছে যিমান মন যায় সিমান দাম দিব কনজিউমাৰ এক্সপ্লইট কৰিব কনজিউমাৰ আকৌ কি হ'ব আমাৰ ডাটা প্ৰাইভেচি কথা আহি যাব হয় নে নহয় মেণ্টেল হেল্থ ইম্পেক্ট বিয়ণ্ড আইডেণ্টিটি ইছ্যুজ এতিয়া কিছুমানে কি হয় এডিকশ্যন হৈ যায় মানে মেটাভাৰ্ছত থাকি থাকি এডিকশ্যন হৈ যায় ৰিয়েল ৱৰ্ল্ডত তেওঁলোকে থাকিব নিবিচাৰে এনি টাইম VR ARটো লগাই পেলাই তাতে থাকিব বিচাৰে তো মেণ্টেল হেল্থৰ ওপৰত ইম্পেক্ট পৰে আইচলেটেড হৈ যায় বেছিকৈ ডিলিউজনত থাকি ভাল পায় Way forward, regulatory frameworks and awareness, preventing cyberbullying and sexual harassment and ensuring inclusivity through community guidelines and privacy protections. Projects involving children or other vulnerable population should be given special consideration. তো সেইকাৰণে এতিয়া অকণমান ৰেগুলেটৰী ফ্ৰেমৱৰ্কবোৰ বনাব লাগে এইবোৰ ক্ষেত্ৰত তাত চাইবাৰ বুলিং হৈ থাকে মেটাভাৰ্ছত ছেক্সুৱেল হেৰাছমেণ্ট হৈ থাকে সেইবোৰ এগেইনষ্টত ষ্ট্ৰিক্ট একশ্যন ল'ব লাগে প্ৰাইভেচি আমাৰ ডাটা প্ৰাইভেচি প্ৰটেকশ্যন কৰিব লাগে ডাটাবোৰ প্ৰটেকশ্যন কৰিব লাগে কমিউনিটি গাইডলাইনবোৰ দিব লাগে যিখিনি ভালনেৰেবল ছেকশ্যন আছে চিলড্ৰেনবিলাক তেওঁলোকৰ কাৰণে
কিছুমান ষ্ট্ৰিক্ট গাইডলাইন দি দিব লাগে যে মা দেউতাকৰ লগত থাকিহে তেওঁলোকে মেটাভাৰ্ছত এণ্ট্ৰি কৰিব পাৰিব, তেনেকুৱা ধৰণৰ কথা আৰু, বা তেওঁলোকে লিমিটেড কৰিব পাৰিব। এতিয়া আৰু অষ্ট্ৰেলিয়া দেখিলে, অষ্ট্ৰেলিয়াত কি হৈছে এতিয়া 16 বছৰ তলৰ যিবোৰ চিলড্ৰেন আছে তেওঁলোকে ছ'চিয়েল মিডিয়া ইউজ কৰিব নোৱাৰিব, ঠিক আছে। Consumer centric approach, all aspects of metaverse to be examined thoroughly which affect the life of the consumer legally, personally, socially and emotionally. মেটাভাৰ্ছৰ যিকোনো এছপেক্ট লিগেল ৱাইজ হওক, পাৰ্চনেল ৱাইজ হওক, ছ'চিয়েলি হওক বা ইম'চনেলি হওক, সেই সকলো আমি এক্সামিন কৰিব লাগিব। কনজিউমাৰ চেণ্ট্ৰিক এপ্ৰ'চ হ'ব লাগিব। ট্ৰেন্সপাৰেঞ্চি ইন ডাটা কালেকশ্যন, এনশ্বৰিং ডেট প্ৰাইভেচি পলিচিজ ছিগনিফিকেণ্টলি মেনশ্যন মেটাভাৰ্ছ ডাটা এণ্ড হাউ দ্য ডাটা উইল বি ইউজড, শ্বেয়াৰ্ড এণ্ড প্ৰটেক্ট। তো আমাৰ যে ডাটাবোৰ যে ল'ব, কনজিউমাৰ ডাটাবোৰ কেনেকৈ ক'ত ব্যৱহাৰ কৰিব, ক'ত শ্বেয়াৰ কৰিব, কেনেকৈ প্ৰটেকশ্যন হৈ থাকিব, সেই সকলোবোৰ ক্ষেত্ৰত আমাক কি লাগে, ট্ৰেন্সপাৰেঞ্চি লাগে। কাৰণ আজিকালি ডাটাই হৈছে নিউ অইল, ডাটা ইজ দ্য নিউ অইল। আগতে অইল বুলি ক'লে চবচে দামী বস্তু কি আছে, অইল, কিন্তু এতিয়া অইলৰ জামানা গ'ল, এতিয়া ডাটা ইজ দ্য নিউ অইল। Secure the expertise and experience. Use the best security protocol and protection to ensure that malicious actors cannot alter or harm users while they are in the VR experience. তো ভাৰ্চুৱেল ৰিয়েলিটি এক্সপিৰিয়েঞ্চ কৰি থাকোঁতে কোন ধৰণৰ যাতে হেকিং নহয়, ঠিক আছে, তাৰ কাৰণে চিকিউৰিটি প্ৰট'কল প্ৰটেকশ্যন দিব লাগিব। Example, a community member might get voted off the island if enough token holders think someone is not operating in a way that adheres to the community guideline. তো কমিউনিটিৰ যিখিনি গাইডলাইন আছে সেইখিনি তুমি ফুলফিল কৰিব লাগিব। মেটাভাৰ্ছত আছা বুলি যি টি কৰি থাকিব নোৱাৰা, ঠিক আছে, তাত তুমি কমিউনিটি গাইডলাইনখিনি ফ'ল' কৰিব লাগিব। আৰু যদি সেইটো নকৰা তেনেহ'লে তোমাক নেক্সট টাইম তোমাৰ মেটাভাৰ্ছৰ এণ্ট্ৰি কৰিব নিদিয়ে, VR এক্সপিৰিয়েঞ্চ কৰিব নিদিব। Guiding principles, engaging in metaverse, ethical skill set, self-esteem, sense of security. Issue of insecurity could get aggravated in the metaverse as peer comparisons are more engaging and closer to reality. Emotional intelligence, it is important that the user has emotional understanding of differences in their experiences of the real world and the metaverse. এতিয়া মেটাভাৰ্ছৰ এণ্ট্ৰি গৈছে বুলি সেইখনকে সঁচা বুলি মানি চলিলে নহ'ব। আমাৰ ৰিয়েল ৱৰ্ল্ড এখন আছে, আমি তাতহে জীয়াই থাকিব লাগিব। মেটাভাৰ্ছৰ এক্সপিৰিয়েঞ্চ লৈছা ভাল কথা, কিন্তু তাতে তুমি সোমাই সেইখনকে ৰিয়েল ৱৰ্ল্ড বনাই ল'লে নহ'ব। ইমানখিনি তোমাৰ ইম'চনেল আণ্ডাৰষ্টেণ্ডিং থাকিব লাগিব যে তুমি মেটাভাৰ্ছ আৰু ৰিয়েল ৱৰ্ল্ডৰ পাৰ্থক্যটো বুজিব। ফ্লেক্সিবিলিটি এণ্ড এডাপ্টিবিলিটি, এংগেজিং ইন দ্য মেটাভাৰ্ছ প্ৰিৰিকুইজিটছ ইণ্টেলেকচুৱেল এণ্ড ইম'চনেল এডাপ্টিবিলিটি টুৱাৰ্ডছ এক্সপিৰিয়েঞ্চেছ। তো এক্সপিৰিয়েঞ্চটো তোমাৰ নতুনকৈ এক্সপিৰিয়েঞ্চ এটা ল'বলৈ গৈ আছা, নতুন এনভাইৰমেণ্টত গৈ আছা, তাৰ কাৰণে তোমাৰ এডাপ্টিবিলিটি লাগিব, ইণ্টেলেকচুৱেল এজ ৱেল এজ ইম'চনেল। ৰিগাৰ্ড ফৰ আদাৰ্ছ, ফৰ মেটাভাৰ্ছ টু বি এ কমিউনিটি স্পেচ। তাত বেলেগ মানুহ থাকিব মেটাভাৰ্ছত, তো বেলেগক তুমি ৰেচপেক্ট কৰিব লাগিব। যেনেকৈ ৰিয়েল ৱৰ্ল্ডত কৰা, মেটাভাৰ্ছটো ৰেচপেক্ট কৰা। তুমি যদি ভাবিছা ৰিয়েল ৱৰ্ল্ডত কৈ কিবা গণ্ডগোল কৰিলেতো পুলিচে ধৰিব, মেটাভাৰ্ছত কৰিলেনো কি হ'ব, এই বুলি যাকে তাকে জোকাই ফুৰিছা, মাৰ পিট কৰিছা মেটাভাৰ্ছত। এইবাৰ ডিজিটেল অৱতাৰ হ'লেও এইবোৰতো মানুহেইটো চলাই আছে, গতিকে বি ৰেচপেক্টফুল টুৱাৰ্ডছ দেম। কমিউনিটিৰ যিখিনি গাইডলাইন আছে সেইখিনি ফ'ল' কৰা। ইট ইজ ইম্পৰ্টেণ্ট ডেট ইউজাৰ্ছ ৰিগাৰ্ড দ্য এক্সিষ্টেঞ্চ অফ other users with respect. Appropriation for universal rights, right to equality. তো সেইবিলাক ৰাইট মেটাভাৰ্ছতো আমি আমাৰ ৰিয়েল ৱৰ্ল্ডত যেনেকৈ ৰাইট টু ইকুৱেলিটি আছে, ৰাইট টু ফ্ৰীডম আছে, ৰাইট টু প্ৰাইভেচি আছে, সেইবোৰ কি কৰিব লাগিব, মেটাভাৰ্ছতো আমি ইমপ্লিমেণ্ট কৰিব লাগিব। ইকুৱেলিটি ইন দ্য মেটাভাৰ্ছ would imply equal right to digital spaces and action for equally situated people. Right to freedom within the boundaries collectively agreed by the platform and the participants. The users should have all the freedom that they enjoy in real life. যিখিনি তুমি ৰিয়েল লাইফত ফ্ৰীডম পোৱা সেইখিনি ফ্ৰীডম তুমি মেটাভাৰ্ছতো পাব লাগিব। মেটাভাৰ্ছ এক্সেছ কৰিবৰ কাৰণে সকলোৰে সমান অধিকাৰ আছে। Right to privacy. In this data-driven ecosystem, the right to privacy is a sine qua non for fair and just participation on the platform. Right to security, it is the right of the user and responsibility of the platform that every participant is secured from issues like emotional trauma, cybercrime, and digital abuse.
তো ছিকিউৰিটিৰ অধিকাৰো আছে, লাগিলে সেইটো ৰিয়েল ৱৰ্ল্ডতে হওক বা মেটাভাৰ্ছতে হওক। তাতো আমাৰ চাইবাৰ ক্ৰাইম, ডিজিটেল এবিউজ সেইবোৰৰ পৰা ৰক্ষা দিবৰ কাৰণে প্ৰপাৰ গাইডলাইন থাকিব লাগিব, প্ৰটেকশ্যন মেকানিজম থাকিব লাগিব। তো মেটাভাৰ্ছ আছে বুলিয়ে ৰিয়েল ৱৰ্ল্ডখন আমি পাহৰি যাব নোৱাৰিব। সেইটো নতুনকৈ টেকন'লজি এটা ওলাইছে, এক্সপিৰিয়েঞ্চ কৰা। এক্সপিৰিয়েঞ্চ কৰিবলৈ যাওঁতে তাৰো কিছুমান ৰুল ৰেগুলেশ্যন আছে, সেইখিনি আমি ফ'ল' কৰিব লাগিব। কনক্লুজন, ইন দিছ ডাইনামিকেলি ইভলভিং ডোমেইন, to ensure that these principles are incorporated in both letter and spirit, the platforms, developers and users will have to innovate continuously and proactively. তো নতুনকৈ ওলাইছে, গতিকে এইটো যিবোৰ প্লেটফৰ্মে এইটো আগবঢ়াইছে সিহঁতো নতুনটো ইন'ভেশ্যন আনিব লাগিব, ডেভেলপাৰ্ছবিলাকেও নতুনটো ইন'ভেশ্যন আনিব লাগিব, আৰু ইউজাৰ্ছবিলাকেও কি কৰিব লাগিব, প্ৰ'এক্টিভলি সেইটো ভালদৰে ইথিকেলি ইউজ কৰি যাব লাগিব। এক্সপিৰিয়েঞ্চ লোৱাৰ কথা নাই, কিন্তু তাৰ ৰুল ৰেগুলেশ্যনবোৰ মানি চলা। গ্ল'বেল এগ্ৰিমেণ্ট অন ইথিক্স অফ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ, নেক্সট টপিক আহি গৈছে। এতিয়া আমি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এআইৰ ওপৰত আমি এই টপিকটো পঢ়িম যে গ্ল'বেল লেভেলত কি কি এগ্ৰিমেণ্ট হৈছে, যে ইথিক্স অফ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ। দ্য ইউনাইটেড নেশ্যন এডপ্টেড এ হিষ্টৰিকেল টেক্সট ডিফাইনিং দ্য কমন ভেলুজ এণ্ড প্ৰিন্সিপালছ needed to ensure the healthy development of artificial intelligence. তো এআইটো যাতে এটা হেল্থি ডেভেলপমেণ্ট হওক, মানুহৰ কাৰণে, মানুহ জাতিটোৰ কাৰণে এটা উন্নয়নৰ জখলা হওক, তাৰ বাবে কি কৰিবলৈ আমি বহুত কেয়াৰফুলি এআইটো ডেভেলপ কৰিব লাগিব। তাৰ কাৰণে ইউনাইটেড নেশ্যনে অলৰেডি আমাক কিছুমান কমন ভেলুজ আৰু প্ৰিন্সিপাল বান্ধি দিছে, যিবোৰ আমি পালন কৰি চলিব লাগিব, যাতে এআইটো আমি মানৱ সভ্যতাৰ ভালৰ কাৰণেহে ডেভেলপ কৰিব পাৰোঁ। নহ'লে আমি দেখিছোঁ টাৰ্মিনেটৰ হওক, মুভিবিলাকত দেখিছোঁ ন, তাৰ মেট্ৰিক্সখনে হওক, তাত দেখাই থৈ দিছে যে এআইটো যদি এটা সময়ত আমাৰ মানুহতকৈ বেছি ইণ্টেলিজেণ্ট হৈ যায়, আৰু সিহঁতে যদি ভাবিবলৈ লয় এই মানুহচোন বহুত তুচ্ছ, আমি সিহঁতকৈ বহুত ওপৰ মাল, তেতিয়া কিন্তু আমাৰ মানৱ সভ্যতাৰ প্ৰতি মানৱ সভ্যতা তেতিয়া ধ্বংস অৱস্থাত গুচি যাব। গতিকে আমি এআইটো ডেভেলপ কৰিম, কিন্তু এটা লিমিটেড ৱে, ইন এ গুড ৱে। তাৰ কাৰণে ইউনাইটেড নেশ্যনে কিছুমান ভেলুজ আৰু প্ৰিন্সিপাল আমাক বান্ধি দিছে, সেইবোৰ মাজতে আমি এআইটো মানৱ সভ্যতাৰ ভালৰ কাৰণে ডেভেলপমেণ্ট কৰি যাম। AI, it is a branch of computer science that deals with creating computers or machines as intelligent as human beings. It refers to the ability of the machines to perform human intelligence process like thinking, perceiving, learning, problem solving and decision making. AI বিষয়ে ডেফিনেশ্যনটো দিছে, মানুহৰ ইণ্টেলিজেঞ্চৰ নিচিনা তেনেকুৱা এটা আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ বনাব, যে মানুহৰ নিচিনা ভাবিব, ঠিক আছে, শিকিব, প্ৰব্লেম ছল্ভ কৰিব আৰু ডিচিজন মেকিং কৰিব পাৰিব। AI does not have to be evil to destroy humanity. If AI has a goal and humanity just happens to come in the way, it will destroy humanity as a matter of course without even thinking about it. No hard feelings. এলন মাস্কে কৈছে। এলন মাস্কে ইয়াৰ জৰিয়তে এইটো কৈছে যে এআইবিলাক ইম'শ্যনলেছ। সিহঁতে যদি ভাবি ল'লে আমি কিবা এটা কাম কৰিম, কিবা এটা লক্ষ্য বান্ধি লৈছে, সেই লক্ষ্য প্ৰাপ্তিৰ ক্ষেত্ৰত যদি মানুহবিলাক কিবা বাধা হিচাপে থিয় দিছে, তেন্তে সেই এআই কি কৰিব, ইম'শ্যনলেছ এআইবিলাকে মানুহকো সেই ৰাস্তাৰ পৰা আঁতৰাই দিব। মানে গোটেই মানৱ সভ্যতাটো এক্সটিংক্ট হৈ যাব। AI ethics is a system of moral principles and techniques intended to inform the development and responsible use of artificial intelligence technology. AI যিখিনি টেকন'লজি আছে আমি কেনেকৈ ৰেছপনচিবলি ইউজ কৰিম, কেনেকৈ আমি ৰেছপনচিবল ৱে ডেভেলপমেণ্ট কৰিম, তাৰ বিষয়ে কিছুমান মৰেল প্ৰিন্সিপাল আৰু টেকনিক আমাক দিছে, সেইখিনি হৈছে AI ethics. Ethical challenges with AI. Explainability. When AI systems go misaligned, teams need to be able to trace through a complex chain of algorithmic system and data processes to find out the reason. যেতিয়া AI চিষ্টেমটো কিবা গণ্ডগোল হৈ যায় মানে, তেতিয়া আমি কি কৰিব লাগিব, যিটো এলগৰিথম আছে সেই এলগৰিথম চিষ্টেমটো আমি চেক কৰিব লাগিব, আৰু কিহৰ কাৰণে এনেকুৱা হ'ল সেই বিষয়ে আমি জানিব লাগিব। কিন্তু সেইটো বহুত টান কাম, বহুতখিনি তুমি মানে কম্পিউটাৰ চায়েন্সৰ ক্ষেত্ৰত বহুতখিনি পঢ়া শুনা হ'ব লাগিব, বহুত স্কিলফুল কম্পিউটাৰ চায়েন্স জনা মানুহ হ'ব লাগিব, যোনে তোনে এআইটো ডেভেলপ কৰিব নোৱাৰে ন। অৰ্গেনাইজেশ্যন ইউজিং AI should be able to explain the source data, resulting data and the algorithms do and what the algorithm do and what they are doing that.
AI needs to have a strong degree of traceability to ensure that if harms arise, they can be traced back to the cause. আৰু AI যদি কিবা কাৰণত মানুহৰ কিবা মানে হাৰ্ম কৰে তেন্তে তাৰ কাৰণটোনো কি আমি সেইটো উলিয়াব লাগিব ইমানখিনিলৈকে আমি ট্ৰেছ কৰিব পাৰিব লাগিব কিবা যে এলগৰিথমৰ ভুল আছে সেইটো আমি উলিয়াব পাৰিব লাগিব বনাইছোঁ যেতিয়া তাৰ বিষয়ে আটিগুৰি মাৰি আমি জানিব লাগিব আৰু পাৰফেক্ট বনাব লাগিব এনেকুৱাকৈ বনাব লাগিব যাতে সি মানৱ সভ্যতাৰ কাৰণে টেনশ্যনৰ কাৰণ হৈ নুঠে Risks of unemployment. The hierarchy of labor is concerned primarily with automation. Robotics and AI companies are building intelligent machines that perform tasks typically carried out by low-income workers. So low-income worker এটা কোম্পানী এটা আছে কোম্পানীটোত বহুতখিনি লেবাৰ ইণ্টেনচিভ কোম্পানী বহুতখিনি লেবাৰ লাগে তো সিহঁতক দৰমহাও দি থাকিব লাগে কিন্তু সেই যদি AI ৰবট কিছুমান বনাই লয় এবাৰ বনালে হ'ল এবাৰ বনালে যিখিনি খৰচ কৰিলে সিহঁতক কোনো ধৰণৰ দৰমহা দিব নালাগে ৰবটকেইটাক তো সেই ৰবটকেইটা বনালে কি হ'ব সেই লেবাৰকেইটাই নিজৰ জব হেৰুৱাই দিব তো এনেকুৱা ধৰণৰ ল' ইনকাম ৱৰ্কাৰবিলাকৰ কাৰণে কিন্তু বৰ ডাঙৰ কথা হৈ গৈছে AI ৰবটবিলাকে তেওঁলোকৰ জবটো খাই পেলাইছে ফৰ এক্সাম্পল ছেল্ফ ছাৰ্ভিচ কিয়স্ক টু ৰিপ্লেচ কেচিয়াৰ্ছ ফ্ৰুইট পিকিং ৰবট টু ৰিপ্লেচ ফিল্ড ৱৰ্কাৰ্ছ etc তো লাহে লাহে মানুহবিলাকক ৰিপ্লেচ কৰি যাব AI ৰবটবিলাকে এটা সময়ত কম্পিউটাৰ আহিছিলে ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন 3.0 কম্পিউটাৰ প্ৰৱেশ হৈছিলে তো কম্পিউটাৰে এটা কাম যদি কৰিবৰ কাৰণে 10টা মানুহ লাগিছিলে এটা সেই কামটো অনলি এটা কম্পিউটাৰে কৰি দিব গতিকে সেই 10টা মানুহক ৰাখি পেলাই কি লাভ তো কম্পিউটাৰ এটা ৰাখিলে হ'ল তাৰ সলনি 10টা মানুহক দৰমহা দিব লাগিব ছ'চিয়েল চিকিউৰিটি দিব লাগিব তাৰপিছত কম্পিউটাৰ এটা ৰাখি পেলাই এটা কম্পিউটাৰ কাম কৰিব খালি কম্পিউটাৰ জনা মানুহ এটা পইচাটো দি থাকিলে হ'ল তো সেই সময়ত যোনে যোনে কম্পিউটাৰ অহাৰ লগে লগে বহুতখিনি মানুহে নিজৰ জব হেৰুৱালে আৰু যোনকেইটাই কম্পিউটাৰ চলাবৰ কাৰণে শিকিলে সিহঁতৰ জবকেইটা বাচি থাকিলে ঠিক তেনেদৰে এতিয়া AI আহিছে ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন 4.2 AI অহাৰ লগে লগে বহুত মানুহে জব হেৰাব যোনে AI বিষয়ে শিকিব ব্যৱহাৰ কৰিব শিকিব AI বনাবৰ কাৰণে শিকিব তেওঁলোকে জব পাব আৰু যোনে নিজৰ স্কিল ছেটটো আপগ্ৰেড কৰিব নোৱাৰিব সিহঁতে জব হেৰুৱাব গতিকে আমি বৰ্তমান টাইমৰ যিটো ডিমাণ্ড আছে সেই ডিমাণ্ডটো আমি ফুলফিল কৰিব লাগিব বেলেগৰ কাৰণে নহয় নিজৰ কাৰণে নহ'লে আমাৰ জব গ'ল আৰু বিশেষকৈ প্ৰাইভেট ছেক্টৰতে হওক বা যিকোনো ছেক্টৰতে হওক আমি নিজকে আমাৰ নিজৰ স্কিল ছেটটো আপগ্ৰেড কৰিব হৈ গ'ল ৰেছপন্সিবিলিটি ছ'চাইটি ইজ ষ্টিল ছৰ্টিং আউট ৰেছপন্সিবিলিটি when decisions made by AI systems have catastrophic consequences AI চিষ্টেমে যদি কিবা ডিচিশ্যন এটা লয় তাৰ কনচিকুৱেঞ্চটো ছাপ'জ বেয়া হ'ল তাৰ কাৰণে ৰেছপন্সিবল কোন হ'ব যোনে AI চিষ্টেমটো চলাইছে সি হ'ব নে যোনে AI চিষ্টেমটো বনাইছে সি হ'ব নে কোন হ'ব এতিয়া তো AI চিষ্টেমৰ যদি কিবা গণ্ডগোল কৰে তাৰ ৰেছপন্সিবিলিটি কোনে ল'ব কাকে একাউণ্টেবিলিটি থিয় কৰিম আমি এইবিলাকৰ মানে এম্বিগুইটি আছে Responsibility for the consequence of AI-based decision needs to be sorted out in a process that includes lawyers, regulators, and citizens. Discriminating robot AI systems are created by humans who can be biased and judgmental. আৰু AI বিলাকৰ কোনেনো বনাইছে হিউমেনে বনাইছে তো হিউমেনেও কিছুমান বায়াছনেছ আছে জাজমেণ্টেল আছে গতিকে সেইখিনি মানুহে বনোৱা বস্তুত সেইটো কেনেকৈ পাৰফেক্ট হ'ব পাৰে তাত তুমি AI যিটো ক্লাউড ড্ৰাইভ আছে তাত তুমি যিখিনি ইনফৰমেশ্যন দিবা সেই ইনফৰমেশ্যনখিনি বায়াছনেছ আছে তেন্তে সেই AIটোৱে নিজৰ ডিচিশ্যনবিলাকত একশ্যনবিলাকত বায়াছনেছটো দেখিবলৈ পাবা যিহেতু মানুহে বনাইছে AI চিষ্টেমবিলাকো বায়াছনেছ ফ্ৰী নহয় তাতো জাজমেণ্টেল কেৰেক্টাৰ দেখিবলৈ পাবা তাতো ডিছক্ৰিমিনেটিং ৰবট দেখিবলৈ পাবা ডিছক্ৰিমিনেশ্যন বাই AI দেখিবলৈ পাবা It can create AI facial recognition and surveillance technology that discriminate against people of color and minorities. Facial recognition কৰি আছে AI কিন্তু বিভিন্ন বেলেগ বেলেগ কালাৰৰ মানুহ আছে সেইবিলাকৰ এগেইনষ্টত ডিছক্ৰিমিনেট কৰিব পাৰে Data privacy concerns AI also present serious data privacy concerns. The algorithm's never-ending quest for data has led to our digital footprints being harvested and sold without our knowledge or informed consent. এটা আমি সবে ফটোখন দি পেলাই ChatGPTত কি কওঁ খিবলি বনাই দিয়া বুলি কওঁ তো আমাৰ যিখন ফটো এখন ডিজিটেল ফুটপ্ৰিণ্ট হিচাপে ৰখি গৈছে সেই AI বিলাকৰ ড্ৰাইভত ৰখি গৈছে আমাৰ ডিজিটেল ফুটপ্ৰিণ্ট তো সেইবিলাক কি হ'ব পাৰে মিছইউজ হ'ব পাৰে আমাৰ ফটোখন দি দিলোঁ সেই ফটোখন কোনোবাই নকলি পাছপৰ্ট বনোৱাৰ ইউজ কৰিব পাৰে আমাৰ ফটোখন কোনোবাই মৰ্ফ কৰি পেলাই আমাৰ নেকেড ফটো বনাব পাৰে হয়নে নহয়
গতিকে আমাৰ সেই ফটোবোৰ আমি তাত দি বনাইহে আছোঁ, মজা লৈ আছোঁ, কিন্তু আমাৰ ডিজিটেল ফুটপ্ৰিণ্ট আমি তাত এৰি আছোঁ। এইবোৰ মিছ ইউজ হ'ব পাৰে আৰু হ'লেও আমি গমেই নাপাওঁ। এক্সাম্পল দ্য কেছ অফ কেম্ব্ৰিজ এনালাইটিকা in which such algorithms and big data were used to alter voting decision. তো কেম্ব্ৰিজ এনালাইটিকা আমি তেতিয়াই পাইছিলোঁ 2016 চনৰ যিটো USA ৰাষ্ট্ৰপতি নিৰ্বাচন হৈছিলে, তাতে কেম্ব্ৰিজ এনালাইটিকাই কৈছিলে, তাত মানে কিছুমানে AI জৰিয়তে কিছুমান ৰিচাৰ্চ কৰা হৈছিলে, অনলাইন ৰিচাৰ্চ। তাত তেওঁলোকে গম পালে যে বৰ্তমানৰ যিখিনি ভোটাৰ্ছ আছে তেওঁলোকৰ নিজৰ লিডাৰজনৰ এইখিনি কোৱালিটি থকাটো বিচাৰে। তো সেই মৰ্মে কি হ'ল, সেই প্ৰেচিডেঞ্চিয়েল কেণ্ডিডেটবিলাকে সেইবোৰ কোৱালিটি শ্ব' কৰিবলৈ মানে আৰম্ভ কৰিলে। যেতিয়া দেখিলে ভোটাৰবিলাকে আমি যিটো বিচাৰিছিলোঁ সেইবোৰ কোৱালিটিচোন আছে সিহঁতত, তো তেওঁলোকে ভোট দিওঁ। তো এনেকুৱা ধৰণৰ কি হৈছে, এতিয়া ডাঙৰ ডাঙৰ ৰিচাৰ্চ কৰি পেলাই AIবোৰৰ জৰিয়তে ডাঙৰ ৰিচাৰ্চ কৰি পেলাই মানুহৰ ভোটাৰবিলাকৰনো কেনেকুৱা ধৰণৰ লিডাৰ বিচাৰে সেই হিচাপে মানে প্ৰগ্ৰেমিং কৰা হৈছে। লিডাৰবিলাককো প্ৰগ্ৰেমিং কৰা হৈছে, পলিটিচিয়ানবিলাকক প্ৰগ্ৰেমিং কৰা হৈছে, তাৰে তেওঁলোকে সেই ভোটাৰবিলাকৰ যিটো এক্সপেক্টেড মডেল হয় এজ এ লিডাৰ হিচাপে সেইটোত উপনীত হ'ব পাৰে আৰু ভোট পাবলৈ সক্ষম হয় আৰু ইলেকশ্যন জিকিবলৈ সক্ষম হয়। তো এইদৰে ভোটিং ডিচিশ্যনবিলাক আমাৰ কি হৈছে, আমি গম নোপোৱাকৈ আমাক কণ্ট্ৰল কৰি আছে। এনভাইৰমেণ্টেল ইম্পেক্ট অফ AI, an important but often overlooked dimension of AI is its environmental impact. Training large AI models consumes massive computational power. AI বিলাক চলিবৰ কাৰণে বহুত ইলেক্ট্ৰিচিটি লাগে, বহুত পাৱাৰ লাগে। তো সেই ইলেক্ট্ৰিচিটি জেনেৰেট কৰিবলৈ যাওঁতে কি হৈছে, এনভাইৰমেণ্টৰ ক্ষতি হৈ গৈছে, লিডিং টু হাই এনাৰ্জি ইউজ এণ্ড এ ছিগনিফিকেণ্ট কাৰ্বন ফুটপ্ৰিণ্ট। আৰু এনাৰ্জি প্ৰডিউচ কৰিবলৈ গৈ আমাৰ কি হৈছে, কাৰ্বন ইমিশ্যন বেছিকৈ হৈছে। থাৰ্মেল এনাৰ্জি প্ৰডিউচ কৰিবৰ কাৰণে গৈছে, কয়লা পুৰিছে, পুৰা কাৰ্বন ইমিশ্যন হৈছে, গ্ৰীণ হাউচ গেছ ইমিশ্যন হৈছে। ছাষ্টেইনেবল এয়াৰ ডেভেলপমেণ্ট মাষ্ট একাউণ্ট ফৰ এনাৰ্জি এফিচিয়েঞ্চি এণ্ড এনভাইৰমেণ্টেল কষ্ট। গতিকে এয়াৰটো আমি ডেভেলপমেণ্ট কৰিম, কিন্তু ছাষ্টেইনেবল ৱেত কৰিম, যাতে সি এনাৰ্জি এফিচিয়েণ্ট হওক আৰু এনভাইৰমেণ্টলৈ ইমান ক্ষতি নহওক। ৱে ফৰৱাৰ্ড, whole of society approach to AI governance will enable us to develop broad-based ethical principles, cultures and code of conduct. Given the global reach of AI, such as whole of society approach must rest on a whole of world approach. Awareness among the executives, data scientists, frontline employees and consumers all need to understand policies, key consideration and potential negative impact of unethical AI and fake data. গতিকে আনএথিকেল AI সেইবোৰৰ বহুত নিগেটিভ ইম্পেক্ট পেলাব পাৰে, সেইবোৰৰ বিষয়ে আমি এৱাৰনেছ কি কৰিব লাগিব, মানুহৰ মাজত আনিব লাগিব। ষ্ট্ৰাইক দ্য ৰাইট বেলেঞ্চ বিটুইন AI প্ৰমোশ্যন এণ্ড AI গভাৰ্নেন্স। তো AI ক্ষেত্ৰতো আমি ভাল গভাৰ্নেন্স ছিষ্টেম আনিব লাগিব, AIক আমি ভালদৰে এডমিনিষ্ট্ৰেশ্যন কৰিব পাৰিব লাগিব। এক্সিকিউটিভ নিড টু আৰ্কিটেক্ট AI system to automatically detect fake data and unethical behavior. Organizations need to invest in defensive measures rooted in open, transparent and trusted AI infrastructure. Without ethical guardrails, AI will widen social and economic rift, amplifying any innate biases at an irreversible scale and rate and lead to discriminatory outcomes. তো সেইটো বহুত ইম্পৰ্টেণ্ট টপিক আছিলে। এটা নেক্সট টপিক হৈছে ৰিফিউজি ক্ৰাইচিছ, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। আমাৰ ইণ্ডিয়াত ৰেফিউজি আছে, বহুতখিনি ৰেফিউজি আছে ইণ্ডিয়াত। এতিয়া তাক লৈ পেলাই আমাক ক্ৰাইচিছ আহি গৈছে একদম। ৰোহিংগীয়াসকল ইণ্ডিয়াত 40,000তকৈ ওপৰত ৰোহিংগীয়া আছে। ম্যানমাৰৰ ৰাখিন ষ্টেটত আছিলে ৰোহিংগীয়াসকল, কিন্তু সিহঁতৰ ওপৰত অত্যাচাৰ কৰিলে। সিহঁতে এতিয়া উপায় নাপায় তাৰপৰা পলাই আহি পেলাই ইণ্ডিয়াত সোমাইছেহি, বাংলাদেশত সোমাইছে, নহয় জানো? তাক সেইবোৰ আমি কি কৰিম? আমি পুহি ৰাখিম নে আকৌ পঠিয়াই দিম? পুহি ৰাখিলেও আমাৰ ৰিচোৰ্চো লিমিটেড, আমাৰ নিজৰ মানুহে খাবলৈ শুবলৈ পোৱা নাই, জব পোৱা নাই, সিহঁতক আমি এতিয়া খাবলৈ শুবলৈ দিম নে? মাটি পট্টা দিম নে? জব দিম নে? কি কৰিম এতিয়া? 40,000 ৰোহিংগীয়া আছে, 40,000 ৰোহিংগীয়া আছে ইণ্ডিয়াত। 40,000 ৰোহিংগীয়া আছে, 40,000 ৰোহিংগীয়া আছে। 40,000 ৰোহিংগীয়া আছে ইণ্ডিয়াত। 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 40,000 ৰোহিংগীয়া আছে ইণ্
আকৌ উভতাই পঠিয়ালেও তেন্তে ইণ্টাৰনেশ্যনেলক বাকী ইণ্টাৰনেশ্যনেল প্ৰেছাৰ এটা পৰিব যে কি হ'ল ৰিফিউজিবিলাক শৰণাৰ্থীবিলাক কিয় উভতাই পঠিয়াইছা তোমালোকৰ কি হিউমেন ৰাইটছ নাই নেকি এইটোৱে আৰু Recently, some people from Sri Lanka came to Tamil Nadu as a refugee because of economic stress. তো শ্ৰীলংকাত আমি দেখিছোঁ ইকনমিকেলি কিমান বৰবাদ হৈ গ'ল তাৰ ইকনমি শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি ঘৰত সোমাই উৎপাত দি দিলে তাৰ ইকনমি বৰবাদ তো সেইকাৰণে শ্ৰীলংকাৰ পৰা বহুত মানুহ সাগৰ পাৰ হৈ তামিলনাডুত সোমাইছে ৰেফিউজি হিচাপে আহিছে In a recent incident, an Afghan refugee posted a photo of food served at a US camp on Twitter. And was met with severe criticism combined with sympathy from some corners. তো আমেৰিকা পালেহি আফগান ৰিফিউজিবিলাক তো কিছুমানে সেইটো কৈছে বহুত ভাল কাম কৰিছে কিছুমানে কৈছে এই তাক পঠিয়া এনেই আমাক খাবলৈ খুবলৈ নাই বস্তু আকৌ তাক ৰিফিউজি হিচাপে ৰাখিব আহিছে People from Ukraine have been seeking shelter in different parts of Europe. ইউক্ৰেইনত পুৰা যুদ্ধ হৈ আছে ৰাছিয়াই পুৰা যুদ্ধ দি আছে একদম বম পেলাই আছে তো ইউক্ৰেইনৰ নাগৰিকবিলাক পলাই ফুৰিছে ক'ত যাওঁ ক'ত নাযাওঁ বাকীবোৰ ইউৰোপৰ কাণ্ট্ৰি আকৌ ভয় খাই আছে ক'ৰবাত ইউক্ৰেইনৰ মানুহ তাত সোমালে সিহঁতকো এটেক কৰি দিব আহিলেও প্ৰব্লেম আহিব নিদিলেও প্ৰব্লেম The Sakma and Hajong refugees who once lived in the Chittagong hill tracts, most of which are located in Bangladesh, have been living as a refugees in India for more than 5 decades. India's Sakma আৰু Hajong refugeeবিলাক 5 দশকতকৈ বেছি ৰেফিউজি হিচাপে শৰণাৰ্থী হিচাপে ইণ্ডিয়াতে আছে আগতে চিত্তাগঙত আছিলে বৰ্তমান বাংলাদেশৰ পাৰ্ট Rohingya seeking shelter safety from religious persecution in their own country ৰোহিংগাবিলাকে ম্যানমাৰ ৰিলিজিয়াছ পাৰ্চিকিউশ্যনৰ সন্মুখীন হৈছে গতিকে তেওঁলোকে শেল্টাৰ বিচাৰি সেফটি বিচাৰি ইণ্ডিয়াত শৰণাৰ্থী হিচাপে থাকিবলৈ বিচাৰিছে According to the United Nations High Commissioner for Refugees UNHCR a refugee is someone who has been forced to flee his or her country because of persecution war and violence The United Nations High Commissioner for Refugees ই কি কৰিছে ৰেফিউজি তাৰ সংজ্ঞাটো দিছে কৈছে যদিহে কোনোবা এখন দেশত ৰিলিজিয়াছ পাৰ্চিকিউশ্যন চলি আছে ৱাৰ চলি আছে ভায়োলেন্স চলি আছে তেন্তে সেই মানুহটোৱে কি কৰিব পাৰে সেইখন দেশৰ পৰা পলাই আহি বেলেগ এখন দেশত থাকিবৰ কাৰণে শৰণাৰ্থী হিচাপে থাকিব পাৰে তাত Example Rohingya seeking shelter safety from religious persecution in their own country The refugees also have an impact on the economy, obviously, and society of their host nation. Demographic census হোৱা দেখিবলৈ পোৱা যায় বেলেগৰ পৰা এগালমান মানুহ আহি যেতিয়া সোমাব বেলেগ বেলেগ বৰ্ষৰ মানুহ আমাৰ ডেমোগ্ৰাফিক চেঞ্জ হৈ যায় Large numbers of refugees can have a devastating impact on the host nation. Large number of refugees actually lose their lives while trying to reach different countries which give them shelter. They could be used as terrorist organization for sex or slave trade. তো নিজৰ দেশৰ এইবিলাক বেলেগ দেশলৈ গৈ থাকোঁতে টেৰৰিষ্ট অৰ্গেনাইজেশ্যনে ধৰি লৈ নিজৰ কাৰণে কামত লগায় ছেক্স স্লেভ হিচাপে ৰাখে Thus denial of basic human rights leading to disruption of global peace. তো তেওঁলোকৰ হিউমেন ৰাইটছৰ মাহবেন হৈ যায় It is often seen that immigrants are exploited for their cheap labor. তো ইমিগ্ৰেণ্টছবিলাক আহে হয় কিন্তু তেওঁলোকক চিপ লেবাৰ হিচাপে ইউজ কৰে কমকৈ দৰমহা দিয়ে খুব কাম কৰে Immigration sometimes also becomes a social or political issue. Racism is used to exploit fleeings or as an excuse for current use of the local population. কোনোবাই যদি কয় যে নাই আমাৰ ইয়াত এইবোৰ মানুহ থাকিব নোৱাৰিব তেতিয়া ক'ব যে তহঁতে ৰেচিজম প্ৰেক্টিছ কৰিছে Why are refugees' rights becoming a favor on the part of states? The core issue in the scenario stems from the lack of empathy within the public of the host nation. Host nationৰ মানুহবিলাকে এইদৰে ইমিগ্ৰেশ্যন কৰি অহা ৰেফিউজি বিচাৰি অহা মানুহবিলাকক ভাল নাপায় তেওঁলোকৰ প্ৰতি কোনো ধৰণৰ এম্পেথি নাই These core reasons manifest themselves in the following ways. Mistrust as a norm. এটা host nationে কি হয় বেলেগ দেশৰ পৰা যেতিয়া মানুহবোৰ আহে ফুৰিব আহিছো দুদিনমান টুৰিষ্টৰ কাৰণে আহিছো ফুৰিছো গুচি গৈছো কেছ নাই ইয়াতে থাকিম বুলি আহিছো ইয়াৰে মাটি কিনিম বুলি আহিছো ইয়াতে হাৱা পানী খাই থাকিবি আমাৰ মাটি কিনিবি আমাৰ হাৱা পানী খাবি
আমি নিজে আমাৰ কাটা নাই বস্তুবিলাক আকৌ তহঁতকো দিব লাগিব আকৌ কিছুমানে বিশ্বাসে নকৰে কি ঠিক সিহঁতে আহি পেলাই এদিন আমাৰ গোটেই দেশখনে কব্জা কৰি লয় জনসংখ্যা বৃদ্ধি কৰি আমাৰ গোটেই দেশখন সিহঁতে কব্জা কৰিলে আমাৰ কি হ'ব আমাৰ অস্তিত্ব নাইকিয়া হৈ যাব নিজৰ দেশতে আমি মাইনৰিটি হৈ যাম নেকি এইদৰে বিশ্বাসত নলয় lack of empathy with the refugees create mistrust about the culture situation and genuineness of their claim at asylum this translates to a general policy of rejecting claims making grant of refugee a special favor perception as an economic competitor limited opportunities combined with an image of a refugee as a freeloader from the other nation creates a perception of them being unworthy of rights. This makes grant of rights a favor which is subject to collective sympathy. Viewed as a security threat. Security threat হিচাপে চাবলৈ লয় ইকনমিক কম্পিটিটৰ হিচাপে চাবলৈ লয় এই আমাৰ দেশত জব ওলাইছে আমি কৰিম আকৌ লোকেল মানুহবিলাকে সেই জব পাব লাগে তহঁতে বাহিৰৰ দেশৰ পৰা আহিলে তহঁতে জব ল'বি নেকি চন অফ দ্য চইল ডক্ট্ৰিন আহি যাব Security threat হিচাপে ল'ব the mistrust combined with lack of awareness and misinformation create fear and makes the local population view refugees as a security threat. This indirectly increases the conditionalities on grant of rights, thus making it more like a favor by states. তো ইয়াত যে যিখিনি অধিকাৰ প্ৰদান কৰে সেইটো নিজৰ ডিউটি হিচাপে নকৰে ফেভাৰ দিয়াৰ নিচিনাকৈ কৰি দেখায় Issue of legal enforcement limit enforceability of rights. The limitation of international laws makes refugee rights contingent upon the discretion and perception of the host country. Example, many European countries tend to be more sympathetic to LGBTQ community refugees when compared to victims of war crimes in African countries. তো ৰেফিউজি ক্ষেত্ৰতো সিহঁতে ডিছক্ৰিমিনেশ্যন কৰে LGBTQ যে ৰেফিউজি আহে তেনে ৱেলকাম জনাব ইউৰোপিয়ান কাণ্ট্ৰিবিলাকে কিন্তু আফ্ৰিকান কাণ্ট্ৰিবিলাকৰ ৱাৰ ক্ৰাইমৰ লগত যিবোৰ ভিক্টিম আছে সিহঁতক কিন্তু ৱেলকাম নজনায় ৰেফিউজি লোৱা ক্ষেত্ৰতো সিহঁতে কি কৰিব ডিছক্ৰিমিনেশ্যন কৰি থাকিব বেলেগ কাণ্ট্ৰিক পইচা দিব যিবিলাক ক'ব আমাৰ ৰেফিউজিবিলাক তহঁতে লৈ থৈ দে তহঁতক ভৰণ পোষণ দি থাকিম পইচা দি দিম তো দুখীয়া কাণ্ট্ৰিবিলাকে যেতিয়া ইমাহৰ পৰা টকা পাব হ'ব দে পঠিয়া দে এতিয়া সিহঁতে পইচাখিনি ল'লে কিন্তু সেই লৈ পেলাই যিখিনি ৰেফিউজি সিহঁতৰ দেশলৈ আনিলে সিহঁতৰ ভৰণ পোষণৰ দায়িত্ব নলয় সিহঁতে ইয়াত মৰিলা কেম্পত সোমাই পেলাই যি কৰি থাক আৰু সিহঁতে সিহঁতৰ উন্নয়নৰ কাৰণে অহা পইচাখিনি নিজৰ পকেট গৰম কৰি থাকিব নিজৰ দেশৰ কাৰণে ইউজ কৰিব লিমিটেড কেপাচিটি অফ দি হোষ্টতো ইমান কেপাচিটি নাই সিহঁতৰ লিমিটেড কেপাচিটি আছে আৰু বেলেগ যদি ৰেফিউজি আহি যায় সিহঁতৰ ওপৰত আৰু প্ৰেছাৰ পৰি যাব Fulfillment of all rights of refugees is dependent upon the capacity of resources within the host countries. গতিকে হোষ্ট কাণ্ট্ৰিবিলাকেতো গেৰাণ্টি দিব নোৱাৰে যে ৰেফিউজিবিলাকক সকলোবোৰ অধিকাৰ প্ৰদান কৰিব পাৰিমেই সকলো ধৰণৰ সুবিধা বেছিক ছাৰ্ভিচ সিহঁতে প্ৰদান কৰিব পাৰিম বুলি গেৰাণ্টি দিব নোৱাৰে কাৰণ সিহঁতৰ ৰিচোৰ্চবোৰ লিমিটেড হয় Example, in many developing countries, right to housing cannot be fulfilled for the domestic population. Guaranteeing the same claim for refugees become difficult and hence become selective. আৰু নিজৰ দেশত থকা মানুহবিলাককেই আমি ঘৰ এটা বনাই দিব পৰা নাই আকৌ আমি ৰেফিউজিবিলাকৰ কাৰণে ঘৰ বনাম নেকি Politicization of the issue, the image of the refugees, the associated fear psychosis and the political implication of assimilating the refugees lead to politicization of the issue. It leads to creation of a political question. Should we grant refugee? Should we grant refuse? আমি শৰণাৰ্থীবিলাকক আকলি ল'ম জানো সিহঁতক শৰণাৰ্থী হিচাপে ল'ম জানো শৰণাৰ্থীবিলাক আমাৰ দেশত আহিবলৈ দিম জানো Deliberation on this question changes the context from right of the refugee to decision of the state. তো শৰণাৰ্থীবিলাকৰ অধিকাৰ আছিলে যে তেওঁলোকে যদি নিজৰ দেশত ৱাৰ হৈছে ভায়োলেন্সৰ সন্মুখীন হৈছে ৰিলিজিয়াছ পাৰ্চিকিউশ্যনৰ সন্মুখীন হৈছে তে বেলেগ দেশত তেওঁলোকে শৰণাৰ্থী হিচাপে থাকিব পাৰে সেইটো তেওঁলোকৰ অধিকাৰ দিয়া আছিলে কিন্তু অধিকাৰ এতিয়া মাৰো বুলি এটা সেই ষ্টেটখনৰ ডিচিজনৰ ওপৰত ডিপেণ্ড কৰিব ষ্টেটে তেওঁলোকক আকলি ল'ব নে নাই তেওঁলোকক এণ্টাৰ কৰিব দিব নে নাই ৰাইটবোৰ বেছিক ছাৰ্ভিচবোৰ দিয়াটো দূৰৰ কথা সিহঁতে এণ্টাৰ কৰিব দিয়ে নে নাই তাৰ ওপৰতো শুনতে
Absence of enforceability and ambiguity in the asylum seeking process has made it extremely discretionary in nature. আৰু যে asylum seeking যেটো process আছে হেতু ambiguity ধেৰ আছে বড় ক্লিয়াৰ কাট নাই মই যদি মোৰ দেশৰ পৰা পলাই পেলাই বেলেগ এখন দেশত ৰিফিউজি হিচাপে থাকিব বিচাৰো মোৰ যদি asylum seeking process আছে বহুত টান কি এপ্লাই কৰিবলৈ আমুক কৰিবলৈ তামুক কৰিব ambiguity আৰু হেতু ভালকে এনফোৰ্স নকৰে কোনো গমেই নাপায় কেনেকৈ asylum seeking কৰিম কি এপ্লাই কৰিম কি লাগিব একো গমেই নাপায় আৰু যেন কোনোবা গম পাই পেলাই গৈছো তাত গৈ পেলাই কি উল্টাকে ডিসক্ৰিমিনেশনে খাইছে হলেও এটলিষ্ট যোনখন দেশত তেওঁলোকে বেছিকে জানকা খতৰা আছিলে তাৰ পৰা ওলাই পেলাই তাত এটলিষ্ট জিয়াটো থাকিব পাইছে হেতুৱে বহুত তেনেকৈ ভাবি তেওঁলোকে জীৱনটো জিয়া থাকে খালি তেওঁলোকৰ জীৱনটো মানে লিভিং ষ্টেণ্ডাৰ্ডৰ অৱস্থা নাই কেম্পত হ'ব এটা ৰুমতে 15-20টা মানুহ থাকিব এটা লেট্ৰিনকে 100টা মানুহ ইউজ কৰিব নিজৰ জীৱনৰ লিভিং ষ্টেণ্ডাৰ্ডৰ অৱস্থা নাই খাবলৈ ববলৈ নাই চৰকাৰৰ সুবিধা স্কিমবিলাকৰ সুবিধা নাপায় সোশ্যাল সিকিউৰিটি নাই এমপ্লয়েবিলিটি নাই জীৱন ভয়ানক সিহঁতৰ This has led to the emergence of the idea of selective humanitarianism. তো আমি মানৱীয়তা দেখাম কিন্তু সবকে নেদেখাম সিলেক্টিভ হম নিজৰ দেশৰ মানুহখিনিৰ কাৰণে মানৱীয়তা দেখাম কিন্তু আমাৰ দেশলৈ অহা ৰিফিউজিবিলাক শৰণাৰ্থীবিলাকৰ কাৰণে মানৱীয়তা নেদেখাম Way forward, generating awareness about the refugee situation and their rights. গতিকে আমি awareness create কৰিব লাগিব মানুহে গমেই নাপায় আমাৰ দেশত ইমানখিনি ৰিফিউজি আছে আৰু সিহঁতৰ অৱস্থা খুব বেয়া গতিকে আমি কি কৰিব লাগিব তেওঁলোকক যিখিনি বেসিক হিউম্যান ৰাইটস আছে সেইখিনি দিব লাগিব Creating awareness about the situation would translate to empathy for refugees and fading out the prevalence of fear against them. তো তেওঁলোকৰ এগেইনষ্টত ভয় কৰিবলগীয়া একো নাই তেওঁলোকক উল্টাকৈ আকলি লোৱা তেওঁলোককো জীৱনত জীয়াই থাকিবৰ কাৰণে সুবিধাখিনি প্ৰদান কৰা বেসিক হিউম্যান ৰাইটখিনি প্ৰদান কৰা পৃথিৱীখন জন্ম হ'ল যেতিয়া তেওঁলোকক মানুহ হিচাপে যিখিনি মিনিমাম বেসিক সাৰ্ভিস দিব লাগে তেওঁলোকক দিয়া মানুহ হিচাপে চোৱা তেওঁলোকক মানৱীয়তা ৰক্ষা কৰা This may lead to more social acceptance and faster assimilation. তেতিয়াহে সোসাইটিত একসেপ্ট কৰিব তেওঁলোকক আৰু তেওঁলোকে খুল মিলিব পাৰিব ইজিলি Making objective procedures and authorities accountable. আৰু এইটো যদি asylum seeking processটো আছে কোন স্ট্ৰিমলাইন কৰিব লাগে ইমান ambiguity ৰাখিব নালাগে ভালকে এনফোৰ্স কৰিব লাগে আৰু যদি নকৰে authorities বিলাকক accountable কৰিব লাগে The anxiety and uncertainty faced by the refugees can be ameliorated to a large extent if the procedures for granting asylum be made objective and clearly communicated. Also, making the criteria objective could be a first step in holding the authorities accountable and thus moving towards a right-based approach. যদি authority নিজৰ কাম কৰা নাই তেওঁলোকক accountable কৰা আৰু আমি rights-based approach লৈ আগবাঢ়ি যাব লাগিব Creating an effective transition mechanism. The resolution of the refugee issue remains complicated considering its social, economic, and political implications. Thus takes time. In this scenario, it becomes important that an effective transition mechanism is created which can provide at least limited rights to refugee. ঠিক আছে ৰেফিউজিবিলাক সকলো ধৰণৰ সুবিধা অধিকাৰ দিব পৰা নাই কিন্তু এটা লিমিটেড এমাউণ্টৰ সুবিধা আৰু অধিকাৰটো তেওঁলোকক দিব লাগিব Strengthening the system of refugee camps. Refugee camp বিলাকৰ অৱস্থা একদম বেয়া তাত তেওঁলোকক কেম্পবিলাক অকমান ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগিব ভালকৈ স্যানিটেশ্যনৰ ব্যৱস্থা কৰিব লাগিব ৱাটাৰ প্ৰভাইড কৰিব লাগিব ফুড প্ৰভাইড কৰিব লাগিব শেল্টাৰ ভালকৈ দিব লাগিব ইনফ্ৰাষ্ট্ৰাকচাৰ ইমপ্ৰুভ কৰিব লাগিব ৰেফিউজি কেম্পৰ অৱস্থাই নাই গোহালি নিচিনা অৱস্থা The system of refugee camps has emerged as an effective solution and hence should be adequately funded and managed ভালকৈ ফান্ড দিয়া ভালকৈ মেনেজ কৰা এটা ভাল বেটাৰ লিভলিহুড দিবলৈ চেষ্টা কৰা Adopting a multilateral approach এখন দেশে অকলে কৰিব নালাগে বাকীখন দেশৰ লগত সম্বন্ধ স্থাপন কৰা তেওঁলোকৰ হেল্প বিচৰা 2-3খন দেশে মিলি পেলাই ৰেফিউজি ক্ৰাইচিছটো আমি সমাধান কৰিবলৈ চেষ্টা কৰিব লাগিব States have a limited capacity with regard to fulfillment of refugee rights In this context, it becomes important that the host country, the source country, job ahise, the group of refugees and the entities engaged on the ground like NGOs, social group, etc., come together for realization of these rights. So, ekale kaam koribo লাগিব.
যাতে আমি ৰেফিউজিবিলাকৰ অৱস্থা অকণ উন্নত কৰিব পাৰোঁ, ভাল জীৱন এটা তেওঁলোকক দিব পাৰোঁ। Conclusion. The essence of resolution of the refugee crisis lies in the political economy of providing refugee, that is economic cost of refugee and its social political implications, and the moral economy of asylum, the values and effects attached to the internationally recognized principle of providing protection to refugees and the extent of humanitarianism among the host. গতিকে যিখিনি ৰেফিউজিজ আছে তেওঁলোকক আমি প্ৰটেকশ্যন দিব লাগিব, লগতে তেওঁলোকক মানুহ হিচাপে চাব লাগিব, যিখিনি তেওঁলোকক মানৱীয় অধিকাৰ এইখিনি দিব পাৰিব লাগিব। সকলোবোৰ আমি একলগ হ'ব লাগিব, হৈ পেলাই আমি কি কৰিম, ৰেফিউজি ক্ৰাইচিছটো সমাধান কৰিবলৈ চেষ্টা কৰিব লাগিব আৰু এটা লং টাৰ্ম চলিউশ্যন আনিব লাগিব। খুব ইম্পৰ্টেণ্ট টপিক এইটো। Last topic, ethics of war. Ethics of war, just war theory. The most famous way of ethically assessing war is to use just war theory. So just war theory এটা আছে, a tradition going back to Saint Augustine in the 5th century and the Saint Thomas in the 10th century. Just war theory considers the reason for going to war. যুদ্ধলৈ কিয় যাম আমি, তাৰ কাৰণবোৰ ক'ত আছে, জাষ্ট ৱাৰ থিয়ৰীয়ে দিছে। এণ্ড দ্য কণ্ডাক্ট অফ ৱাৰ, কিয় যুদ্ধ হৈছে। এ ৱাৰ মাইট বি ইথিকেল বাট দ্য মিনছ আনইথিকেল, ফৰ ইনষ্টেন্স ইউজিং লেণ্ড মাইনছ, টৰ্চাৰ, কেমিকেলছ, ড্ৰোনছ, ইটিচি। ধৰ্মৰ ৰক্ষাৰ কাৰণে যুদ্ধ কৰিছা হয়, কিন্তু সেই যুদ্ধত তোমালোকে আনইথিকেল মিনবোৰ হাতত লৈছা, লেণ্ড মাইন ইউজ কৰিছা, টৰ্চাৰ কৰিছা, কেমিকেল ৱেপন ইউজ কৰিছা, এটমিক বম্ব ইউজ কৰিছা, ভেৰি আনইথিকেল ৱে। ৰাছিয়া ইউক্ৰেইন কনফ্লিক্টৰ ওপৰত এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে, এথিক্স অফ ৱাৰ। এবাউট দ্য জাষ্ট ৱাৰ থিয়ৰী ছেটছ আউট প্ৰিন্সিপাল ফৰ এ ৱাৰ টু বি ইথিকেল। কেনেকৈ এখন যুদ্ধ ইথিকেল হ'ব সেইটো আমাক কোনে দিছে, জাষ্ট ৱাৰ থিয়ৰীয়ে দিছে। দ্য ৱাৰ মাষ্ট বি ৱেজড বাই এ লেজিটিমেট অথৰিটি, ইউজুৱেলি ষ্টেটছ। ৱাৰ যে কৰিব কোনোবা প্ৰাইভেট অৰ্গেনাইজেশ্যনে কৰিলে নহ'ব, লেজিটিমেট অথৰিটিয়ে কৰিব লাগিব ৱাৰ, বিশেষকৈ কাণ্ট্ৰিবিলাকে, দেশবিলাকে। ইন এ জাষ্ট কজ, আৰু তাৰ ৱাৰৰ মকচদটো কি হ'ব, সমাজলৈ শান্তি অনা। শান্তিৰ কাৰণেও কেতিয়াবা যুদ্ধ কৰিবলগীয়া হয়, ধৰ্ম ৰক্ষাৰ কাৰণে যুদ্ধ কৰিবলগীয়া হয়, জাষ্টিছ দিবৰ কাৰণে যুদ্ধ কৰিবলগীয়া হয়। ৱেষ্ট উইথ আ ৰাইট ইণ্টেনশ্যন ভাল হ'ব লাগিব, ৱাৰৰ ইণ্টেনশ্যন ভাল হ'ব লাগিব। দেশ জয় কৰিবৰ কাৰণে ৱাৰ কৰিলে নহ'ব। হেভ এ ষ্ট্ৰং প্ৰবেবিলিটি অফ ছাকচেছ, আৰু যুদ্ধ কৰিছোঁ যে তাত জিকিম বুলিয়ে যুদ্ধ কৰিম আৰু। বি এ লাষ্ট ৰিজৰ্ট, চাম দাম দণ্ড ভেদ সকলো ট্ৰাই কৰি চালোঁ আৰু উপায় নাপায় লাষ্টত যুদ্ধলৈ আহিছোঁ। বি প্ৰপৰ্চনেল। ইন এডিশ্যন দেয়াৰ আৰ 3 প্ৰিন্সিপাল ফৰ কণ্টাক্ট ইন ৱাৰ, ডিছক্ৰিমিনেশ্যন, distinguishing between enemy competence and non-competence. Proportionality, the harms must be proportional to the gains. Actions must be military necessary. ৱাৰ হ'লে ৱাৰো কিছুমান মানে নীতি নিয়ম থাকে। মহাভাৰতৰ যুদ্ধখন দেখিছিলে কুৰুক্ষেত্ৰত হওঁতে, সন্ধিয়া হোৱাৰ পিছত সূৰ্য অস্ত যোৱাৰ পিছত কোনো ধৰণৰ ৱাৰ নহয়, ঠিক আছে। ৱাৰত মাইকী মানুহৰ পৰা হাত নুঠায়, আৰু ৱাৰ শেষ হোৱাৰ পিছত এটা শিবিৰৰ মানুহ সিটো শিবিৰলৈ যাব পাৰে, কোনো কথা নাই। তেনেকুৱা ধৰণৰ কিছুমান নিয়ম নীতিৰ মাজেৰে আমি যুদ্ধবোৰ কৰিব লাগিব। প্ৰিজনাৰ অফ ৱাৰ, তেওঁলোকক আকৌ উভতাই পঠিয়াব লাগিব, তেওঁলোকক সুৰক্ষা দিব লাগিব, তেওঁলোকক আকৌ মাৰি পেলাব নোৱাৰে। যুদ্ধ কোনোবাই বীৰগতি পাইছে, এৱাৰ্ড দিব, ৰাইট। কনচিকুৱেঞ্চেছ অফ ৱাৰ, আমি সকলোৱে জানো, লছ অফ লাইফ এণ্ড কজ অফ মিজেৰী, mass destruction of property, negatively impact the economy and the source of livelihood of the people, denial of basic human rights. The idea of military ethics. Military ethics is an interdisciplinary study incorporating concern about the conduct of war, decisions on how and when to engage in military operations,
and issues related to moral psychology and care of those who serve and of veterans of military service. Military ethics focuses on the core values and moral principles that collectively govern the men and women serving in the military forces of nations around the world. দেশৰ কাৰণে যুঁজি থকা মতাই হওক মাইকী হওক তেওঁলোকক কি ভেলু থাকিব মৰেল প্ৰিন্সিপাল থাকিব সেই বিষয়ে কোনে ক'ব মিলিটাৰী ইথিক্সে ক'ব as members of what is sometimes termed the military profession or the profession of arms way forward international agreements and convention the Geneva Convention and their additional protocols বঢ়িয়া কাৰেণ্ট গুচি গ'ল কিন্তু আমি পঢ়ি থাকিম The Geneva Convention and their additional protocols are at the core of international humanitarian law, the body of international law that regulates the conduct of armed conflict and seeks to limit its effect. They specifically protect people who are not taking part in the hostilities, civilians, health workers, and aid workers, and those who are no longer participating in the hostilities, such as wounded, sick, and shipwrecked soldiers and prisoners of war. The Universal Declaration of Human Rights is a milestone document in the history of human rights. The declaration was proclaimed by United Nations General Assembly in Paris on 10 December 1948 as a common standard of achievements for all people and all nations. It is a document that acts like a global roadmap for freedom and equality, protecting the rights of every individual everywhere. The Universal Declaration of Human Rights बहुत important হয় 1948 তে সাইন কৰা হৈছিল সিয়ে কৈছিলে যে প্ৰত্যেকটো মানুহে পৃথিৱীত জন্ম হোৱা প্ৰত্যেকটো মানুহৰ কিছুমান বেসিক ৰাইট আছে হিউম্যান ৰাইট আছে আমি এইখিনি জনক দিব লাগিব Ethical consideration of powerful nation in today's international arena to stop ongoing conflict. বৰ্তমান সময় এটা প্ৰত্যেকখন দেশে পুৰা পাৱাৰফুল হৈ গৈছে সেই পাৱাৰফুল নেশ্যনবিলাকৰ মাজত খুব কনফ্লিক্ট হৈ থাকে কিন্তু আমি কেনেকৈ ৰখাম Powerful nations shape geopolitics and bear ethical responsibility to uphold peace, justice, and human dignity in conflict zones. কোনোবা দেশৰ মাজত কনফ্লিক্ট হৈছে ইটছ অ'কে যিবোৰ পাৱাৰফুল নেশ্যন আছে তেওঁলোকৰ দায়িত্ব হয় যে তেওঁলোকে ৰেছপন্সিবিলিটি ল'ব লাগিব সেইটো জোনত পিছ আনিবৰ কাৰণে জাষ্টিছ দিবৰ কাৰণে হিউমেন ডিগনিটি প্ৰটেক্ট কৰিবৰ কাৰণে Humanitarian interventions versus sovereignty. Intervention to protect civilians often conflict with the principle of state sovereignty. Example, NATO's 2011 Libya intervention stopped atrocities but caused long-term instability. Selective humanitarianism and double standards. Powerful nations often selectively based on interest, undermining universal ethics. Powerful nation বিলাকে সহায় কৰিব কিন্তু সেইবোৰ দেশকে সহায় কৰিব দুখন দেশৰ মাজত কনফ্লিক্ট হৈ আছে পাৱাৰফুল নেশ্যন বিলাকে এখন দেশকে সহায় কৰিব যিখন দেশৰ পৰা তেওঁলোকে কিবা এটা লাভ কৰে যোনখন দেশৰ সাপোৰ্ট কৰিলে তেওঁলোকৰ ইন্টাৰেষ্টবোৰ কমপ্লিট হয় সেইবোৰ দেশকে তেওঁলোকে সাপোৰ্ট কৰিব এটা সেইটো হয়তো ৰঙো হ'ব পাৰে ডিসিশনটো কিন্তু মেটাৰ নকৰে as long as their national interest is not compromised. Example, strong aid to Ukraine versus muted responses in Yemen and Gaza due to alliances. তো আমেৰিকাই ৰাছিয়াৰ অপনেণ্ট গতিকে ৰাছিয়া ইউক্ৰেইন যুদ্ধত আমেৰিকাই ধুনীয়াকৈ ইউক্ৰেইনক সহায় কৰি আছে ইপিনে আকৌ যেতিয়া ইজৰাইল আৰু হামাছৰ যুদ্ধ হৈ আছিল যেহেতু আমেৰিকা ইজৰাইলৰ সাপোৰ্টাৰ হয় গতিকে ইয়েমেন আৰু গাজাত কি হ'ল ইমান উৎপাত দি আছিল ইজৰাইলে তাৰ এগেইনষ্টত কোনো মাত মাতা নাছিল তো প্ৰত্যেকখন দেশে কি হয় ডাবল ষ্টেণ্ডাৰ্ড এনেকৈ দেখায় য'ত সিহঁতৰ নেশ্যনেল ইণ্টাৰেষ্টটো মিট হ'ব তাতে সিহঁতৰ সাথ দিব আৰু সেইটো ভাল কাম কৰিছে বেয়া কাম কৰিছে সেইটো মেটাৰ নকৰে moral immoral সেইবিলাকৰ ফৰক নপৰে as long as their interest is completed arms trade fuels conflict আৰু সিহঁতে কনফ্লিক্ট হ'লে ভালে পায়
তেতিয়া সিহঁতৰ কি হ'ব ডিফেন্স স্কিলবিলাক আৰু হ'ব কনফ্লিক্ট এৰিয়াবিলাক সিহঁতে আৰু যুদ্ধ হোৱাটো বিচাৰে তেতিয়া সিহঁতৰ আৰ্মছবিলাক তাত বিকাশ হ'ব সিহঁতে আৰু ধনী হ'ব আৰু ইকনমিকেলি ষ্ট্ৰং হ'ব মেজৰ পাৱাৰ্ছ প্ৰফিট বাই ছাপ্লাইং ৱেপেন্স টু কনফ্লিক্ট জোনছ ৱৰ্চেনিং চিভিলিয়ান ছাফাৰিং ক'ৰবাত যুদ্ধ হৈছে সিহঁতে নিজৰ অস্ত্ৰ শস্ত্ৰ বেচিবলৈ গুচি যাব কিন্তু সিহঁতৰ কাম হ'ল তাত যুদ্ধটো ৰখোৱা কিন্তু সিহঁতে সেই যুদ্ধৰ ফাইদা উঠায় দুখন দেশৰ মাজত হোৱা কনফ্লিক্টৰ ফাইদা উঠায় এক্সাম্পল US UK আৰ্মছ টু ছৌদি আৰবিয়া য়েমেন ৰাছিয়া ইৰাণ বেকিং আছাদ US UK সেইবিলাক কাম কৰিয়ে থাকে ক'ৰবাত যুদ্ধ হ'ব এখন দেশকো হাতিয়াৰ বেচিব সেইখন দেশকো বেচিব মালামাল হ'ব একদম Sanctions, diplomacy versus collective punishment. Sanctions hurt common citizens more than regimes, raising ethical concerns. Sanction বিলাক লগাই দিব ৰাছিয়াৰ ওপৰত ইকনমিক sanction লগাই দিছে কোনেও তাৰ লগত ডিল কৰিব নোৱাৰিব ট্ৰেড কৰিব নোৱাৰিব তাৰ ফলত ভুক্তভোগী কোন ৰাছিয়াত থকা কমন চিটিজেনবিলাক নহয় জানো তাৰ প্ৰেছিডেণ্ট প্ৰাইম মিনিষ্টাৰটো আৰামছে চলি থাকিব ৰিচোৰ্চৰ অভাৱ নাই কিন্তু কমন চিটিজেনবিলাকৰ ইনফ্লেশ্যন বাঢ়ি যাব ছাপ্লাই চেইন ডিছৰাপ্ট হৈ যাব তেওঁলোকে চবচে বেছি ভুক্তভোগী হ'ব Example, US sanction on Iran caused shortages of medicine and basic goods. Delayed diplomacy for strategic gain. Nations delay peace effort to gain leverage. Nations বিলাকে সেইকাৰণে peace effortটো বৰ এটা দিব নিবিচাৰে যেতিয়ালৈকে কনফ্লিক্ট হৈ আছে তাৰ সুবিধা ল'ব বিচাৰে Prolonging conflict. Example, US Russia deadlock over Syria. China's passive stance on Ukraine. Obligation to rebuild post-conflict. Ethically, powers must aid in reconstruction and human rights after interventions. Example, US withdrawal from Afghanistan left a humanitarian void. Way ahead for ethical global order. Multilateralism, strengthen UN and global cooperation. United Nations Security Council, তাৰ ৰিফৰ্ম কৰা খুব প্ৰয়োজন আছে P5 কাণ্ট্ৰি এখনে কণ্ট্ৰল কৰি পেলাই থৈ দিয়ে বেলেগ কাণ্ট্ৰি সোমাবও নিদিয়ে পাৱাৰো নিদিয়ে সিহঁতে ভেটৰ পাৱাৰ ইউজ কৰিয়ে গোটেইখন ডিছৰাপ্ট কৰি দিছে একদম কেঅছ আনি দিছে UNSA ৰিফৰ্ম আনিব লাগিব মাল্টিলেটাৰেলিজম প্ৰমোট কৰিব লাগিব এতিয়া সেই বাইপোলাৰ ৱৰ্ল্ড হৈ থকা নাই আৰু আগতে ৰাছিয়া আমেৰিকা আছিলে বাইপোলাৰ ৱৰ্ল্ড এতিয়া হৈ থকা নাই এতিয়া পৃথিৱীখন মাল্টিলেটাৰেলিজম আপুনি আগবাঢ়িছে বহুত কেইখন নতুন কাণ্ট্ৰি পাৱাৰফুল কাণ্ট্ৰি হিচাপে নিজকে পৰিগণিত কৰিবলৈ সক্ষম হৈছে তেওঁলোককো ইনক্লুড কৰিব লাগিব ইনক্লুচিভ ডিচিশ্যন মেকিং কৰিব লাগিব ইউনাইটেড নেশ্যনকে ধৰি ইণ্টাৰনেশ্যনেল প্লেটফৰ্মবিলাকত গ্লোবেল কোঅপাৰেশ্যনৰ প্ৰয়োজন তেতিয়াহে গ্লোবেল অৰ্ডাৰটো মেইনটেইন হৈ থাকিব এটা এথিকেল গ্লোবেল অৰ্ডাৰ থাকিব আৰ্মছ কণ্ট্ৰল এনফৰ্চ ষ্ট্ৰিক্টাৰ গ্লোবেল ৱেপেন্স ৰেগুলেশ্যন গ্লোবেল লেভেলৰ ৱেপেন্সবোৰৰ ৰেগুলেশ্যন ষ্ট্ৰিক্ট কৰিব লাগিব নহ'লে যা তা হাতত বন্দুক পৰি যাব বোমা পৰি যাব টেৰৰিষ্ট অৰ্গেনাইজেশ্যন এনেকেই মাছৰুমৰ দৰে বাঢ়ি গৈ থাকিব এইদৰে যুদ্ধ হৈ থাকিব কনফ্লিক্ট হৈ থাকিব Impartial aid provide equal attention to all conflicts. সকলো ধৰণৰ কনফ্লিক্টক সমান এটেনশ্যন দিব লাগিব Peaceful diplomacy focus on non-violent conflict resolution. Conflict হ'লে যেন তাৰ consequence হিচাপে violence হ'ব লাগিব কথা নাই non-violent political dialogue কৰিব লাগিব Peaceful diplomacy কৰি conflictটো resolve কৰিব লাগিব Accountability empower ICC to act against International Criminal Court. সিহঁতক এম্পাৱাৰ কৰিব লাগিব যাতে সিহঁতে যোনে এই গ্লোবেল নৰ্মছবিলাক আছে ৰেগুলেশ্যনবিলাক যে ভায়োলেট কৰে সিহঁতক পানিছ কৰিব পাৰে ঠিক আছে তো সিমানে আছিলে সেইখিনি ইম্পৰ্টেণ্ট টপিক আছিল কাৰেণ্ট এফেয়াৰ্ছৰ ফালৰ পৰা যিখিনি আমি ইথিক্সৰ টপিক হিচাপে ক'ব পাৰোঁ তাৰ বিষয়ে আমি ডিছকাশ্যন কৰিলোঁ আই হোপ ইয়াৰ ওপৰত কিবা কুৱেশ্যন আহিলে তোমালোকে মেইনছত ধুনীয়াকৈ লিখিব পাৰিবা আশা কৰোঁ আজি ভিডিঅ'টো আপোনালোকক উপকৃত কৰিছে যদি ভাল লাগিছে আগলৈ চাই যাব ধন্যবাদ